ভটদ্রবা কাণ্ডত আজি আৰক্ষীয়ে আশিকুল ইসলাম নামৰ এজন লোকক গ্ৰেপ্তাৰ কৰি তেওঁক তদন্তৰ কাৰণে লৈ যোৱা অৱস্থাত গাড়ীৰ পৰা তেওঁ জঁপিয়াই পলাবলৈ চেষ্টা কৰোঁতে আৰক্ষীৰ গাড়ীৰ খুন্দাত মৃত্যু হোৱা বুলি যিটো বাতৰি প্ৰকাশ পাইছে এই ঘটনাটো ৰহস্যজনক আৰু সন্দেহজনক। এই কথাটো আমি দেখা পাইছোঁ শিৱসাগৰৰ যিজন কলা গুণ্ডা নামৰ যিজন লোক নিহত হৈছিল একেটা ষ্টাইলতে তেওঁৰ মৃত্যু ঘটিল। এই বিষয়টো প্ৰথম কথাটো হ'ল যে তেওঁ যদি গাড়ীৰ পৰা জঁপিয়াই পলাব লৈছিল নিশ্চয় আৰক্ষীৰ বাহনৰ আগে আগে তেওঁ দৌৰি যাব নেকি বা পথাৰৰ ফালে গৈছিল নেকি আৰক্ষীৰ গাড়ীৰ সন্মুখত কেনেকৈ পৰিল এই কথাবিলাক ৰহস্যজনক। আৰু দ্বিতীয় কথাটো হ'ল যে এইটো যিটো এনকাউণ্টাৰৰ ঘটনাবিলাক ধাৰাবাহিক চলি আছে অসমত এইটো বিগত এক বছৰৰ পৰা আমি দেখা পাইছোঁ যে আগতে আৰক্ষীৰ জিম্মাৰ পৰা এনেকৈ তদন্তৰ সময়ত এনেকুৱা অপৰাধী পলাই যোৱা আমি ঘটনা শুনাই নাই। বছৰটোত এবাৰো ঘটনা শুনা নাই। এক বছৰৰ পৰাই সকলো আছামী পলাবলৈ ধৰিলে আৰু এনকাউণ্টাৰবিলাক হ'ব ধৰিলে, বিষয়টো লৈ বিতৰ্কও হৈ আছে ইতিমধ্যে। কিন্তু আমাৰ কথাটো হ'ল যে এইজন আশিকুল ইছলামক মাষ্টাৰ মাইণ্ড বুলি কোৱা হৈছে ভটদ্ৰবা কাণ্ডৰ, তেনেহ'লে আমি ভাবোঁ যে এই বিষয়টো উচ্চ ন্যায়ালয়ৰ এগৰাকী জাষ্টিছৰ দ্বাৰা ন্যায়িক তদন্ত দিব লাগে। যদি আশিকুল ইছলাম এই ঘটনাৰ মাষ্টাৰ মাইণ্ড আছিল তেনেহ'লে এই ঘটনাৰ সূত্ৰপাত যিটো ঘটনাৰ পৰা হৈছিল যে শফিকুল ইছলাম নামৰ নিৰীহ লোকজনক আৰক্ষীৰ জিম্মাত তেওঁৰ মৃত্যু ঘটিল বা তেওঁক আৰক্ষীয়ে হত্যা কৰা বুলি যিটো অভিযোগ ইতিমধ্যে পোৱা গৈছে, মানে ইয়াত ভটদ্ৰবাত এনেকুৱা এটা কাণ্ড ঘটিব লাগে যাৰ কাৰণে এজন নিৰীহ লোকক গ্ৰেপ্তাৰ কৰিব লাগে, আৰক্ষীৰ জিম্মাত মৃত্যু হ'ব লাগে, তাৰ পিছত এইটোৰ বাহানা লৈ থানা জ্বলাই দিব লাগে, তাৰ পিছত ৰাইজৰ ওপৰত প্ৰতিশোধমূলকভাৱে আৰক্ষীয়ে বুলডোজাৰ চলাই ঘৰ দুৱাৰ ভাঙিব লাগে, মানে গোটেই ঘটনাৰাজি যদি পৰিকল্পিত আছিল আৰু যদি তেওঁ মাষ্টাৰ মাইণ্ড আছিল তেনেহ'লে নিশ্চয় থানা জ্বলোৱাৰ এটা পৰিৱেশ সৃষ্টি কৰাৰ কাৰণে শফিকুল ইছলাম নামৰ নিৰ্দোষ লোকজনক আৰক্ষীৰ জিম্মাত গ্ৰেপ্তাৰ কৰা বা আৰক্ষীৰ জিম্মাত মৃত্যু হোৱাৰ সকলো ঘটনাত তেওঁ জড়িত থাকিব লাগিব, যি কথাটোৱে পৰিৱেশ সৃষ্টি কৰিছিল একাংশ লোকক উত্তেজিত হৈ থানা জ্বলোৱাৰ কাৰণে। গতিকে এই কথাবিলাক আমি ভাবোঁ তদন্ত হ'ব লাগে আৰু সেই তদন্তত এই শফিকুলক গ্ৰেপ্তাৰ কৰি থানাত অনা এই ঘটনাটোৰ মাষ্টাৰ মাইণ্ড যদি আশিকুল ইছলাম আছিল তেনেহ'লে আৰক্ষীও তেওঁৰ এই প্লেনিঙত জড়িত আছিল নেকি, বা আৰক্ষীয়ে অনা এই ঘটনাটোৰ মাষ্টাৰ মাইণ্ড যদি আশিকুল ইছলাম আছিল তেনেহ'লে আৰক্ষীও তেওঁৰ এই প্লেনিঙত জড়িত আছিল নেকি, বা আৰক্ষীয়ে কিয় তেওঁক গ্ৰেপ্তাৰ কৰি আনিলে যাৰ কাৰণে পৰৱৰ্তী ঘটনাবিলাক হ'ল, সকলো কথাবিলাক তদন্ত কৰি এনেধৰণৰ এটা দৃষ্টান্তমূলক শাস্তিমূলক ব্যৱস্থা হ'ব লাগে। ইয়াত যিসকল অপৰাধী আজি ৰাইজৰ পৰাই হওক বা আৰক্ষীৰ পৰাই হওক যাতে কোনো অপৰাধী সাৰি যাব নোৱাৰে, ইয়াত পৰিকল্পনাটো শফিকুল ইছলামৰ গ্ৰেপ্তাৰৰ পৰা আৰম্ভ কৰি থানা জ্বলোৱা, অভিযুক্তসকলৰ ঘৰ দুৱাৰ ভাঙি দিয়া সকলো কথাবিলাক নিশ্চয় এটা লিংকত আছে। আৰু এই মাষ্টাৰ মাইণ্ডত এই আশিকুল ইছলাম যদি আছে তেওঁৰ লগত আৰু কোন আছে, আৰক্ষী নিশ্চয় ইয়াৰ লগত থাকিব লাগিব, নহ'লে এই শফিকুল ইছলামকতো আশিকুল ইছলামে গ্ৰেপ্তাৰ কৰি আনি দিয়া নাই, আৰক্ষী নিশ্চয় প্ৰথমৰ পৰা শেষলৈকে গোটেই কথাটো তেওঁৰ লগত আৰক্ষীও নিশ্চয় থাকিব লাগিব। গতিকে এই সমগ্ৰ কথাবিলাক এটা নিৰপেক্ষ তদন্ত আমি ন্যায়িক তদন্ত বিচাৰিছোঁ হাইকোৰ্টৰ কোনোবা জাষ্টিছৰ দ্বাৰা, আৰু আমি ভাবোঁ যদি এটা ন্যায়িক নিৰপেক্ষ তদন্ত হয় তেনেহ'লে নিশ্চয় ইয়াত কাৰ কাৰ ষড়যন্ত্ৰ আছে আৰু কোন কোন পক্ষ ইয়াত জড়িত আছে আৰু এই ঘটনাটো কিয় কৰা হ'ল, ইয়াত কোনোবা দলৰ ৰাজনৈতিক মুনাফাৰ কথা আছে নেকি বা ভটদ্ৰবা সমষ্টিটো পুনৰ দখল কৰাৰ কিবা অংক আছে নেকি, বা 2024ৰ লোকসভা নিৰ্বাচনৰ আগত এটা অসমত সাম্প্ৰদায়িক মেৰুবিভাজনৰ ৰাজনীতি ইয়াত জড়িত আছে নেকি, আৰু এই মাষ্টাৰ মাইণ্ডটো কাৰ কাৰ ইংগিতত হৈছিল, কোন পক্ষ জড়িত, সকলো কথাবিলাক স্পষ্ট হ'ব লাগে। আৰু আমি পুনৰবাৰ ৰাজ্য চৰকাৰৰ ওচৰত দাবী জনাইছোঁ যে উচ্চ ন্যায়ালয়ৰ কোনোবা ন্যায়িক দণ্ডাধীশৰ দ্বাৰা কোনোবা ন্যায়াধীশৰ দ্বাৰা এইটো মানে এটা ন্যায়িক তদন্ত হ'ব লাগে। ধন্যবাদ।